ইতিমধ্যে মণ্ডপৰ কাম প্ৰতিমাও ইতিমধ্যে আমাৰ মণ্ডপৰ ভিতৰত প্ৰতিষ্ঠা কৰা হৈছে আৰু লগতে আমাৰ যাবতীয় কামখিনি ইতিমধ্যে কৰা হৈছে প্ৰশাসনৰ যিখিনি ৰীতি নিয়ম নীতি যিখিনি ৰীতি নীতি যিখিনি তেওঁলোকে নিয়ম বান্ধিছে সকলোখিনি পালন কৰিবৰ কাৰণে কমিটিয়ে দৃঢ় সংকল্পবদ্ধ হৈছে আপোনালোকে জানে দুৰ্গা পূজাই সদায় এটি ব্যতিক্ৰম নাৰেঙ্গী যিখন দুৰ্গা পূজা ব্যতিক্ৰমী কিছু এটি ব্যৱস্থাৰে আৰু ব্যতিক্ৰমী কিবা এটি বস্তু দেখুৱাব বিচাৰে সদৌ অসম ৰাইজক গুৱাহাটীবাসী ৰাইজক এইবাৰো তাৰ ব্যতিক্ৰম হোৱা নাই আপোনালোকে দেখিছে মণ্ডপটো কোনো মন্দিৰৰ আকাৰত নহয় কিন্তু ইয়াৰ পৰা কিছু এটা বাৰ্তা দিব বিচাৰিছে আপোনালোকে যেতিয়া সম্পূৰ্ণ হ'ব দেখিব ইয়াত হেলমেট সকলোখিনি আপুনি দেখিছে মূৰ্তি হেলমেট পিন্ধি আছে আৰু অলপ পিছতে আজিৰ ভিতৰত হয়তো ইয়াত বুলেট আহি হেলমেট পৰিধিত আমাৰ গজহস্তী আমাৰ মহিলাই চলাই থকা বাইক তাত হেলমেট পিন্ধি থাকিব আচলতে আমি এটা সকলোকে আমাৰ যিসকল পৰিবহণ বিভাগে কৈ আছে যে সকলোৱে গাড়ী চলালে দুচকীয়া বাহন চলালে হেলমেট পৰিধান কৰিব লাগে দুয়োজনে আমিও তাকে এটা দিব বিচাৰিছোঁ যে গুৱাহাটীবাসী ৰাইজ অসমবাসী ৰাইজে যিসকলে দুচকীয়া বাহন চলায় এই মণ্ডপৰ জৰিয়তে আমি সন্মুখত ইয়াকে আমি দেখুৱাব বিচাৰিছোঁ যে সকলোৱে হেলমেট পৰিধান কৰি নিজৰ জীৱনটো সুৰক্ষিত কৰক আৰু তাৰে আৰ্হি এটাৰ সকলোখিনিকে আমি হেলমেট পৰিধান কৰিছোঁ আজিকালি দেখিছে যে জন্তুৱে হেলমেট পিন্ধা আমি দেখুৱাইছোঁ জন্তুৱে যেতিয়া এটা অজান এটা জীৱই যেতিয়া হেলমেট পিন্ধিব পাৰে আমি কিয় হেলমেট পিন্ধিব নোৱাৰোঁ আমি আমাৰ আজিৰ প্ৰজন্ম ডেকা প্ৰজন্মক আমি জনাব বিচাৰিছোঁ সকলোৱে হেলমেট পিন্ধক বৃদ্ধৰ পৰা মহিলাসকল সকলোৱে হেলমেট পিন্ধি আচলতে যান বাহন চলাওক তাকে আমি কামনা কৰিছোঁ আৰু সেই এটা আমি বাৰ্তা দিব বিচাৰিছোঁ ইয়াৰ উপৰি আমাৰ এইবাৰৰ দুৰ্গা পূজাৰ যি বাজেট আচলতে বাজেট ভালেখিনি বাজেট ইতিমধ্যে যিখিনি নিৰ্ধাৰণ কৰিছে 11-12 লাখ টকা কিন্তু তাৰ অতিক্ৰম কৰিব হয়তো 13-14 লাখ টকালৈও যাব কাৰণ যিখিনি আমাৰ ব্যয়বহুল যিখিনি আমি খৰচ কৰিব গৈছোঁ লাইটিঙৰ পৰা এইবাৰ আটাইতকৈ লেখনীয় কথা হ'ব আলোকসজ্জা নাৰেঙ্গীৰ আমি এইবাৰ দুখনকৈ আমি গেট ইতিমধ্যে আমাৰ তৈয়াৰ কৰিছে আমাৰ কৰ্মকৰ্তাসকলে পূজা সমিতিয়ে আৰু গোটেই ৰাস্তাটো আলোকসজ্জাৰে পোহৰত কৰিব বিচাৰিছে আমি ভাবিছোঁ আৰু এবাৰ পুনৰ পুৰুষৰ ঢাকিক আমি কলিকতাৰ পৰা আমি ইতিমধ্যে আমন্ত্ৰণ জানিছোঁ আৰু যি পূজা মণ্ডপ বনাই আছে যি মণ্ডপ বনাই আছে ইও কলিকতাৰ পৰা অহা যিসকল আমাৰ শিল্পী সেইসকলে শিল্পীসকলে ইতিমধ্যে যি আৰ্হি আমি দিছিলোঁ সুন্দৰভাৱে সেই আৰ্হিতে মণ্ডপটো তৈয়াৰ কৰি লৈছে আমাৰ যুৱচামে ইতিমধ্যে প্ৰতিদিনে খিচিৰি ভোগৰ ব্যৱস্থা কৰিব প্ৰতিদিনে ৰাইজৰ কাৰণে খিচিৰি ভোগৰ ব্যৱস্থা কৰিব ইয়াৰ ব্যতিক্ৰম নহয় মই ভাবিছোঁ প্ৰশাসনে বান্ধি দিয়া যি নীতি নিয়ম যিখিনি নীতি নিয়ম আৰু বতৰৰ যি বৰুণ দেৱতাই আমাৰ নিশ্চয় আমালৈ কৃপা কৰি পূজাখনিক ৰাইজক উলহ মালহেৰে হাজাৰ হাজাৰ দৰ্শনাৰ্থী ইয়ালৈ আহি আগমন হৈ পূজাখিনি সাফল্য মন্দিৰ কৰি তুলিব আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ